নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। সকলো ভালে কুশল আছে নিশ্চয়, ময়ো ভালে আছোঁ। ৰাতিপুৱা উঠি গোঁসাই ঘৰৰ বিশেষ কামটো নাই, সেইকাৰণে ঘৰ চৰবিলাক অলপ চাফা কৰিছোঁ। ইমান মকৰাৰ জাল হৈছে নহয় জেঠি আৰু মকৰা জালৰ পৰা মুঠতে উপায় নাই। আপোনালোকৰ ঘৰবিলাকত তেনেকৈ আছেনে জনাবচোন কমেণ্ট কৰি। জেঠি আৰু মকৰাৰ জাল, জেঠিৰ গু আৰু মকৰা একদম আজি ভাঙিব, পিছ এতিয়া ভাঙিব, পিছবেলালৈ আকৌ মকৰাই জাল বান্ধিবই। জেদি হৈ যায় নেকি ভাঙিছ ৰ আৰু বনাম বুলি নে কি ক'ব নোৱাৰোঁ। মুঠতে ইমান মকৰা জাল, নতুন ঘৰটোত মকৰা জালেৰে একেবাৰে এই দুই এদিনৰ মূৰে চাফা কৰি থাকোঁ। সদায় চাফা কৰা হোৱা নাই বাৰু, একদম মকৰা জালেৰে ভৰি পৰিছে একেবাৰে। সাৰি মেলি আমনি লাগিছে, মকৰা জালখিনিকে অলপ চাফা কৰি লওঁ, তাৰপাছতহে বনোৱা মেলা আৰম্ভ কৰিম তেনেকৈ বুলি ভাবিছোঁ। একেবাৰে বাপৰে বাপ কি হ'ব ভাবিয়ে নাপাওঁ। সেইবোৰ চুকত দেখা পাইছে না জানো, অলপ অলপ এইফালে এইটো চুকত আছে, এইবিলাক চুকে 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 গোটেই অকণমান চুক এটা পালেও দৰ্জাৰ চুক হওক কিবা হওক মুঠতে সিহঁতি পুতুককৈ হেৰিয়ে কৰে, বান্ধিয়ে লয় মানে। ইমান মকৰাৰ জাল কিমান ভাঙে, এওঁ এডাল দীঘল হেৰি আনি দিছে এনেকৈ মকৰা জাল ভাঙা। সকলো আমাৰ ঘৰতে নে আপোনালোকৰ ঘৰতো কমেণ্ট কৰি জনাবচোন দেই। এইবিলাক হ'ব আৰু মকৰা জালখিনি ভঙা হৈ গৈছে, বহুত বেছি না, অলপতে ভাঙি নিদিলে, অলপ অলপ হওঁতে ভাঙি দিলে পিছত বহুত বেছি হৈ যায়, সেইকাৰণে ভাঙিলোঁ। এতিয়া ৰন্ধা বঢ়াত ব্যস্ত হৈ যাওঁ, ৰাতিপুৱা খোৱাৰ কাৰণে কিবা যোগাৰ কৰোঁগৈ, তালৈ যাওঁ, তাতে যোগাৰ কৰোঁগৈ। আৰু ৰাতিপুৱাই খাবলৈ লৈছোঁ এয়া কালিৰে কেইটামান ভাত আছিলে, ভাতকেইটা পেলাই দিবলৈ বেয়া পালোঁ, বেয়া পাই মই এয়া ভাত ভাজি খাইছোঁ। গাজৰ দিছোঁ, আলু গাজৰ পিঁয়াজ চিয়াজ দি কেঁচা জলকীয়া এটা সৰু সৰুকৈ কুটি দি এয়া বনাই লৈছোঁ খাবৰ কাৰণে, পেলাই দিব বেয়া লাগিলে ভাতকেইটা। আৰু এয়া এওঁ খাইছে ৰুটি, দেউতাক দিলোঁ ৰুটি, দেউতাকে এওঁকে ৰুটি বনাই দিলোঁ, মই খাওঁ এয়া। আজি কেইবাদিনো মূৰত ৰ'দ দি একেবাৰে আকাশ দেখিছে নাই, আকাশৰ অৱস্থা কেইদিনমানলৈ চাগে বৰষুণ নিদিব আৰু। এই গছবোৰ লেৰেলি গৈছে, বৰষুণ পাই পাই হঠাৎ ৰ'দ পাইছে যে, গছবোৰ লেৰেলি গৈছে। দুপৰীয়া ভাত পানী খাই আচলতে শুলোঁ, দুপৰীয়া ভাত বনাই থাকোঁতে ভিডিঅ' কৰা নহ'ল, নহ'ল মানে গৰমটো বেছি পালোঁ, গৰমটো বেছি পাই দৌৰাই দৌৰিকৈ ৰান্ধি বাঢ়ি আজৰি হ'লোঁ, কেতিয়া আজৰি হওঁ কেতিয়া আজৰি হওঁ লাগিলে, সেইকাৰণে ভিডিঅ' বনাই নাথাকিলোঁ। আৰু তাৰপিছত শুলো হৈ পেলাই উঠিছোঁ, এতিয়াও এতিয়া 4:30 বাজিলে, এতিয়াও ইমান চোকা ৰ'দ আছে বাহিৰত, গৰমটো বহুত বেছিয়ে দিছে আজি। হঠাতে আচলতে ঠাণ্ডা পাই পাই ডাৱৰীয়া বতৰ, এইকেইদিন ঠাণ্ডা ঠাণ্ডা বতৰ আছিলে যে হঠাতে গৰমটো দিয়াৰ কাৰণে গৰম উঠিছে অলপ, আৰু খুব অত্যন্ত ঘামোজে মই, দিগদাৰ সেইকাৰণে। আৰু এতিয়া উঠিছোঁ, উঠি অলপ কিবাকিবি কাম আছে কৰোঁ, কৰি মেলি আজৰি হওঁ। উঠি আহি আকৌ বাৰাণ্ডাত বহি লৈ বহিহে লৈছোঁ, মানে গা পা ধুওঁগৈ লাহেকৈ, গা পা ধুই 5:30 বাজিল, 5:30 বাজিল, গা পা ধুই আজৰি হৈ আজি অকণমান সন্ধিয়া সময়ত ওলাই যাব লাগিব, কিবা প্ৰেচাৰটো জুখিব লাগে, গাটো কিবা ভাল লাগি নাথাকে, কিবা হৈছে প্ৰেচাৰটো জুখিবলৈ কৈছে। চৰাইকেইটা ইমান হেৰি কৰিছে, হুলস্থুল কৰি আছে, চিঞৰ বাখৰ কৈছে, চবেই ভাল পাইছে আচলতে বৰষুণটো নিদিয়াৰ কাৰণে, চবৰে ফূৰ্তি। আয়ো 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 আয়ো, এটা চৰাই দেখুৱাওঁ দেই ৰ'ব, এটা চৰাই দেখাম, সেই ৰঙা ফুলপাহত পৰি আছে দেখিছেনে,
এইটো স্যার, এইটো কি ধুনীয়া, এই ডিঙিৰ পৰা মূৰৰ পৰা ডিঙি এডোখৰলৈকে একদম ৰঙা আৰু পিছৰ ডোখৰ বগা নিচিনা, বগা নহয় ঠিক মূৰটো হেৰি নিচিনা দিছেনে, এইটো মন কৰিছেনে, সেইটো উৰি গ'ল। তাতে কিন্তু বাঁহ আছে চৰাইটো, বিভিন্ন ৰঙৰ আছে, নীলা আছে তেনেকুৱা, ৰঙা আছে, হালধীয়া আছে, ইটো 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 অকণমানি অকণমানি ইমান ধুনীয়া চৰাইকেইটা, এই ফুলজোপাতে বাঁহ আছে, বৰ ধুনীয়া। বতাহ অকণ দিছে, ক'ত গ'ল জানো, আকৌ গ'লগৈ। ফুলপাহত পৰি পৰি খুব ধুনীয়াকৈ ঠোঁটটো ভৰাই, ঠোঁটটো দীঘলীয়া, ফুলৰ মূৰত আনি থাকে। কি চৰাই বুলি কয় নাজানো, চৰাইটো একদম অকণমানি কিন্তু ঘৰচিৰিকা চৰাইতকৈও সৰু, ঠোঁটটো দীঘলীয়া, ইমানেই মৰম লগা, ইমানেই ধুনীয়া। ইহঁতি আৰু এহাল আহিলে গ'ল, আৰু আহিছিলে দুটা, গ'ল উৰি গ'ল। মই কিবা ডাঙৰকৈ কৈ পালোঁ নেকি কথা, ভয় খালে নেকি, উৰি গুচি গ'ল। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ। এই আমাৰ এজন আহিছে, গৰখীয়া কাই, অ' গৰখীয়া কাই, ৰচি ৰচি লৈ আহিলা যে, দানা চানা ঠিক ঠাক কৰি দিব আৰু তেওঁ। মই সিজাত আছোঁ, ডাঙৰ যে টৌটো দাঙি নিব নোৱাৰোঁ, মানে আগফাললৈ আগফালে দানা চানা খুৱাই, গৰু বান্ধো গোহালিত, হেৰি হয় নহ'লে কি হয়, গোহালিটো খুব লেতেৰা কৰি দিয়ে দানা যদি গোহালিত দিয়া যায়, সেইকাৰণে সিহঁতক হেৰি কৰা যায়, বাহিৰতে দানা চানা খুৱাই আজৰি কৰি অনা যায়। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ, বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক, বাই বাই।